Cicilamak lagi boy, lagi boy, lagi boy. Cicilamak lagi boy, lagi boy, lagi boy. Cicilamak lagi boy, lagi boy, lagi boy. Cicilamak lepas lagi boy, lagi boy. Hello guys, welcome to Nayan Rabha YouTube channel. Isse Nikhil Rabha Satra Honthar Uthara Hongkyok Aru Nikhil Rabha Mohila Purikodor Egara Hongkyok Dibarkik Udibekhon. Ei Udibekhon Unusito Hoy Udalguri Jilar Phergao Sohorot. Ei Udibekhonot Hangaskritik Shobhajatrar Puribek Sua. এই সাংস্কৃতিক শোভাযাত্ৰাত কোন কোন জাতি জনগোষ্ঠীয়ে ৰাভাসকলক ছাপোৰ্ট কৰিছে, সহায় সহযোগ কৰিছে, তাক জানিবলৈ চাই থাকক নয়ন ৰাভা ইউটিউব চেনেল। এই অধিবেশনত অসমৰ বিভিন্ন জিলাৰ পৰা অগণন লোক আহি উপস্থিত হৈছেহি। এই কালচাৰ ৰেলীটো অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি এই কালচাৰ ৰেলীত অংশগ্ৰহণ কৰিছে। গোৱালপাৰাৰ পৰাও বহুত মানুহ আহি এই কালচাৰ ৰেলীত উপস্থিত হৈছে, অংশগ্ৰহণ কৰিছে। চাই থাকক সকলো। অধিবেশনত ৰাভাসকলৰ ইউনিটি, কালচাৰ, পাৱাৰ, একতা, সংস্কৃতি আৰু শক্তি দেখিবলৈ পোৱা গৈছে। সঁচাকৈ ৰাভাসকল অসমৰ এক সংস্কৃতিবান, নম্ৰ আৰু এটা উল্লেখনীয় জনগোষ্ঠী। এই অধিবেশনতে নিখিল ৰাভা ছাত্ৰ সন্থাৰ সভাপতিৰ পদত পুনৰবাৰৰ বাবে নিৰ্বাচিত হয় সন্মানীয় শ্ৰীযুত নৃপেন খান্দা ৰাভা ডাঙৰীয়া, আৰু সম্পাদকৰ পদত থাকে সন্মানীয় শ্ৰীযুত প্ৰদীপ ৰাভা ডাঙৰীয়া। ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে সমূহ ৰাইজক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ।